Students, মই আজি 2016 বৰ্ষৰ যিখন এছএছ ফাৰ্ষ্ট ইয়াৰ বায়োলজি পেপাৰ হেখন কুৱেশ্যন উইথ আনসাৰ মই ডিসকাস কৰি দিম। আৰম্ভণিতে মই এইখিনি কথা কৈ লৈছো যে মই ইয়াত ড্ৰয়িংবোৰ পেনেৰে আঁকি দিছো চোৱাচোন তোমালোকে, কিন্তু তোমালোকে কেতিয়াও পৰীক্ষাত পেনেৰে ড্ৰয়িং নাকিবা, সদায় কাঠ পেন্সিল ব্যৱহাৰ কৰিবা, ঠিক আছে? আৰু তাৰ যিটো বাউণ্ডাৰী হেতু তোমালোকে পেন্সিলেৰে ব্যৱহাৰ কৰিবা। নেক্সট আৰু এটা কথা কৈ থওঁ যে বহুত মোৰ ষ্টুডেণ্টে সুধি আছে যে কোনবোৰ প্ৰশ্ন আহিব হ'বলগীয়া যিটো পৰীক্ষা। সো তোমালোকে যিখন এনসিআৰটি বুক আছে তোমালোকৰ সেই এনসিআৰটি বুকখন থৰলি পঢ়ি যাব লাগিব, প্ৰতিটো লাইন তোমালোকে এৰিব নালাগিব, প্ৰতিটো শব্দ তোমালোকে তাৰ মিনিংটো তোমালোকে পঢ়ি যাব লাগিব, ঠিক আছে? আৰু নেক্সট যিবোৰ কুৱেশ্যন ধৰি লোৱা লাষ্ট ধৰি লোৱা মেক্সিমাম 10 ইয়াৰ্ছ বা মিনিমাম 6 ইয়াৰ্ছ তোমালোকে ষ্টাডি কৰিলেও তোমালোকৰ ধৰি লোৱা 80 বা 90 এবভটো আহিবই তোমালোকৰ, যদি তুমি থৰলি লাষ্ট 10 ইয়াৰ্ছ বা 6 ইয়াৰ্ছৰ কুৱেশ্যন আনসাৰ যদি তোমালোকে ডিসকাস কৰা, সেইখিনিৰ পৰা তোমাৰ ওচৰে পাজৰে হ'লেও তোমাৰ কমন পৰিবই, ঠিক আছে? তো মই মেইন তোমালোকক প্ৰিফাৰ কৰিম যে বুকখন যিখন এনসিআৰটি বুক আছে তোমালোকৰ সেই কিতাপখন কিন্তু ভাল ধৰণে তোমালোকে যদি পঢ়া থৰলি, তেতিয়াহ'লে এই হাই সেকেন্ডাৰী ফাইনেল নালাগিলে, হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়েৰ হওক বা হাই সেকেন্ডাৰী ফাইনেলেই হওক বা তোমালোকৰ নিটৰ এক্সামৰ কাৰণেই নহওক কিয়, ঠিক আছে? নিটৰ এক্সামৰ কাৰণেও তোমালোকে যদি এনসিআৰটি বুকখন যদি থৰলি পঢ়ি যোৱা, প্ৰতিটো শব্দ লাগিলে এবাৰ নালাগিলে দুবাৰ নালাগিলে তোমালোকে 10 বাৰ পঢ়ি ৰিডিং দি তাৰ মিনিংটো কি কৈছে, কোনটোত কি কৈছে, কোনটো এক্সেপশ্যনেল, কোনটো নন এক্সেপশ্যনেল, কোনটো অলৱেজ প্ৰেজেণ্ট, কোনটো অলমষ্ট প্ৰেজেণ্ট, ঠিক আছে? প্ৰতিটো শব্দ কি মিন কৰিছে তাৰ পৰাই তোমালোকৰ যিবোৰ ধৰি লোৱা হ'বলগীয়া কম্পিটিটিভ এক্সাম সেইবোৰ কাৰণেও বহুত সুবিধা হয়, ঠিক আছে? তো এইখিনি মই ক'বলগীয়া আছিল কাৰণে মই কৈ লৈছোঁ। এতিয়া আহা ডিসকাস কৰোঁ এই পেপাৰখন 16 চনৰ। ফাৰ্ষ্ট কুৱেশ্যন আহিছে ডিফাইন স্পেচিছ। তো স্পেচিছ মানে কি? স্পেচিছটো আমি জানো এইটো আমাৰ যিটো টেক্সনমিক যিটো ক্লাছিফিকেশ্যনৰ সেইটো আটাইতকৈ লয়েষ্ট ইউনিটটোৱে নহয়নে আমাৰ স্পেচিছ, আৰু আটাইতকৈ আমাৰ লাৰ্জেষ্ট যিটো আমাৰ টেক্সা সেইটো কি আছিলে? কিংডম, হয়নে? তো লয়েষ্ট টেক্সাটো হৈছে স্পেচিছ। তো স্পেচিছ ইজ এ গ্ৰুপ অফ প্লেণ্ট অৰ এনিমেলছ ডেট আৰ অল দি ছেইম এণ্ড ডেট কেন ব্ৰিড টুগেডাৰ অৰ এক্সচেঞ্জ জিনছ এমং দেমছেলভছ। ইট ইজ দি মষ্ট বেছিক এণ্ড স্মলেষ্ট ইউনিট অফ ক্লাছিফিকেশ্যন। তো স্পেচিছে হৈছে এটা কি? আটাইতকৈ স্মলেষ্ট ইউনিট, আৰু তাৰ সেই অৰ্গেনিজিমছখিনিৰ মাজতহে কি হ'ব পাৰে? ব্ৰিডিং বা ৰিপ্ৰডাকশ্যন হ'ব পাৰে বা তাহাঁতৰ এক্সচেঞ্জ অফ জিন টেক্স প্লেচ, ঠিক আছে? নেক্সট কুৱেশ্যন আহিছে হোৱাই এপল ইজ কল ফলছ ফ্ৰুইট। তো এপলক কিয় মানে সঁচা ফ্ৰুট বুলি নকয়, তাক মিছা ফ্ৰুট? কাৰণ সঁচা ফ্ৰুট হ'ব হ'লে অবভিয়াছলি যিটো আমাৰ ফ্ৰুট থাকে সেইটো কিহৰ পৰা ডেভেলপ হ'ব লাগিব? সি অভেৰীৰ পৰা ডেভেলপ হ'ব লাগিব। কিন্তু আমাৰ যিটো আমাৰ এপলটো কেতিয়াও অভেৰীৰ পৰা সি ডেভেলপ নহয়। সি ক'ৰ পৰা ডেভেলপ হয় জানানে? সি ঠেলা মাছৰ পৰা ডেভেলপ হয়। সেইটো কাৰণে আমি কি বুলি ক'ব নোৱাৰোঁ? এপলক ট্ৰু ফ্ৰুট বুলি ক'ব নোৱাৰোঁ। ইট ইজ এ ফলছ ফ্ৰুট। আৰু তাৰ যিটো এডিবল পাৰ্ট একচুৱেলি সেইটো কি, কোনটো পাৰ্ট জানানে? সেইটো এটা ফ্লেচি ৰিচেপ্টেকুল ফৰ্ম, যিটো একচুৱেলি ঠেলা মাছৰ পৰা সেইটো বনে, ঠিক আছে? নেক্সট আহিছে হোৱাট ইজ ক্ৰেঞ্চ এনাটমি। তো ক্ৰেঞ্চ এনাটমি হৈছে এটা কি? এটা স্পেচিয়েলাইজ ষ্ট্ৰাকচাৰ, যিটো ক'ত দেখা পাওঁ সাধাৰণতে ক্ৰেঞ্চ চাইকেলটো আমি C4 প্লেণ্টতহে দেখা পাওঁ, যেনে ধৰি লোৱা কুঁহিয়া, মেজ, যিবোৰ ধৰি লোৱা চুগাৰ কেন প্লেণ্ট, হয়নে? সেইবোৰত আমি কি দেখা পাওঁ? ক্ৰেঞ্চ এনাটমি, যিটো আমাৰ C4 চাইকেল। সেইটো সাধাৰণতে কি হয়? আমাৰ যিটো মেছ'ফিল চেলছ, আৰু মেছ'ফিল চেলছ বুলি ক'লে আমি জানো যে য'ত আমাৰ এসোপামান কি সোমাই থাকে? ক্ল'ৰ'ফিল সোমাই থাকে, হয়নে নহয়? বা ক্ল'ৰ'প্লাষ্ট আমাৰ সোমাই থাকে ক'ত? আমাৰ মেছ'ফিল চেলছত। তো মেছ'ফিল চেলছখিনি কি হৈ থাকে? ক্লাষ্টাৰ হৈ থাকে, আৰু তাত এটা বাণ্ডল চিট ফৰ্ম কৰে, যিটোক এটা ৰিং লাইক ষ্ট্ৰাকচাৰ। একচুৱেলি ক্ৰেঞ্চৰ মিনিংটোৱে হৈছে এটা ৰিং ফৰ্ম, ঠিক আছে? তো সেই যিটো আমাৰ ৰিং লাইক ষ্ট্ৰাকচাৰ সি ফৰ্ম কৰে, সেইকাৰণে তাক কি বুলি কোৱা হয়? ক্ৰেঞ্চ এনাটমি বুলি কোৱা হয়। ইট ইজ এ স্পেচিয়েলাইজ পাথৱে ষ্ট্ৰাকচাৰ ইন দি লিভছ অফ প্লেণ্ট ডেট হেভ এ C4 প্লেণ্ট অফ কাৰ্বন ডাই অক্সাইড ফিক্সেশ্যনৰ কাৰণে, ঠিক আছে? নেক্সট আহিছে ৰাইট দি ইম্পৰ্টেঞ্চ অফ হাৰ্বেৰিয়া। তো হাৰ্বেৰিয়া আমি জানো যে এইটো তোমালোকে যেতিয়া ডিগ্ৰী লেভেলত পঢ়িবা তেতিয়াহ'লে হাৰ্বেৰিয়াম চিট বনাব লাগিব। তাৰমানে প্লেণ্টৰ তুমি স্পেচিছখিনি ধৰি ৰাখিবৰ কাৰণে যি বিভিন্ন ধৰণৰ প্লেণ্ট স্পেচিছৰ তাৰ পাতখিলাই হওক, ঠিক আছে? সেই বা গোটেই সৰু যদি হয় প্লেণ্টটো, গোটেই প্লেণ্টটোৱেই হওক, সেইটো তুমি ড্ৰাই কৰিব লাগিব, তুমি এখন চিটত তাক পেষ্ট কৰিব লাগিব, ঠিক আছে? তাৰ আইডেণ্টিফাই কৰিব লাগিব, ক্লাছিফিকেশ্যন লিখিব লাগিব। তো ইট ইজ এ কি? ইট ইজ এ ইউজ এজ এ ৰিপজিটৰ, হয়নে নহয়? ৰিপজিটৰ তাৰমানে আমি তাক সংগ্ৰহ কৰিব পাৰোঁ ফৰ দি ষ্টাডি অফ প্লেণ্ট স্পেচিমেন। ইট প্ৰভাইডছ টেক্সনমিকেল ষ্টাডিজ এজ ৱেল এজ হিষ্টলজিকেল এণ্ড জিঅ'গ্ৰাফিকেল ইনফৰমেশ্যন এবাউট ডিফাৰেণ্ট স্পেচিছ। তাৰমানে সেই স্পেচিছটোক তাৰ হিষ্টলজিকেল কেনেকুৱা, তাৰ টিছ্যু ষ্ট্ৰাকচাৰ কেনেকুৱা, বা তাৰ জিঅ'গ্ৰাফিকেল ষ্টাডি, তাৰ এনভাইৰমেণ্টেল ষ্টাডি কেনেকুৱা, তাৰ বিষয়ে আমি সবিশেষ জানিব পাৰোঁ। হেন্স ইট ইজ ভেৰি ইম্পৰ্টেণ্ট অন দি ৰিচাৰ্চ কেট, ঠিক আছে? নেক্সট আহিছে ড্ৰ এ লেভেল অফ প্ৰথেলাছ অফ ফাৰ্ণ। যিবোৰ আমাৰ ঢেকীয়া বা আমাৰ যিটো কচু, মানে যিবোৰ আমাৰ প্লেণ্ট স্পেচিছ আছে তাহাঁতৰ প্ৰথেলাছটো, তাৰমানে প্ৰথেলাছ মানে কি? ঠেলা মাছ, যিটো আমাৰ ঠেলাছৰ যিটো প্ৰথম অংশটো, হয়নে? প্ৰথেলাছ অফ ফাৰ্ণ, তাৰ ষ্ট্ৰাকচাৰটো আঁকিব কৈছে। আৰু তাৰ কি হয় একচুৱেলি এইটো চোৱাচোন, প্ৰথেলাছটো মই আঁকি দিছোঁ, তোমালোকে পেঞ্চিলেৰে ড্ৰ কৰিবা। কিন্তু এইটো তাত দুটা আমাৰ কি থাকে? মেল ফিমেল দুটা অংগই থাকে। তাৰমানে আমাৰ প্ৰথেলাছত বথ মেল এন্থ্ৰিডিয়া এণ্ড ফিমেল আৰ্কিকনিয়া বিয়াৰ্ছ। এইবোৰ দেখিছানে? এইবোৰ ওপৰৰ অংশটো ইট ইজ এ হাৰ্ট শ্বেপেড, দেখিছানে? এইটো এটা হাৰ্ট শ্বেপৰ নিচিনা ওপৰৰ অংশটোক আমি কি বুলি কওঁ? এপিকেল নোটছ বুলি কওঁ। তাত এপিকেল নোটছত কিছুমান কি থাকে? কিছুমান অভেল শ্বেপেড আৰ্কিকনিয়া থাকে, আৰু তলত ফালে এটা অভেল কি থাকে? আমাৰ এন্থ্ৰিডিয়া থাকে, আৰু তাত কিছুমান
ৰাইজইডছ থাকে যিবোৰ আমাৰ চিলিয়াৰী ষ্ট্ৰাকচাৰ্ছ হয়নে প্ৰথেলাছ অফ ফাৰ্নিছ ইজ এ ফ্লেট হয় গ্ৰীণ কালাৰ হয় অট'টপিক হয় হাৰ্ট চেপিড ডৰ্চিভেণ্টেল ষ্ট্ৰাকচাৰ ইট ইজ ফ্ৰী লিভিং ইণ্ডিপেণ্ডেণ্ট নন ভাস্কুলাৰ হয় হয়নে নন ভাস্কুলাৰ দেখিছেনে গেমেট'ফাইট তাৰমানে গেমেট'ফাইটটো হৈছে তাহাঁতৰ ডমিনেণ্ট ফেজ প্ৰথেলাছ অফ ফাৰ্ন প্ৰডিউচ both male and female gametes it is developed from the germinating spores হয়নে নেক্সট কুৱেশ্যন আহিছে differentiate between parasitic and epiphytic plant তো parasitic মানে আমি জানো যিবোৰ সাধাৰণতে কি হয় এজোপা গছত হি parasite মানে হি সম্পূৰ্ণৰূপে সেই গছজোপাৰ ওপৰত ডিপেণ্ডেণ্ট হয় তাৰ পৰাই খাব ধৰি লোৱা তাক ডিজিজ মানে যিজোপা হোষ্ট প্লেণ্ট হয় সেই হোষ্ট প্লেণ্টজোপা হি ডেমেজো কৰি দিব পাৰে সেই হোষ্ট প্লেণ্টজোপা কিছুমান বেমাৰো হ'ব পাৰে কাৰণ কিছুমান এইবোৰ যিবোৰ পেৰাচাইট সাধাৰণতে মাইক্ৰস্কপিক হ'লে সিহঁতি সাধাৰণতে বেমাৰ সৃষ্টি কৰিব সাধাৰণতে এইবোৰ প্ৰটোজোৱা হ'ব পাৰে হয়নে কিছুমান বেক্টেৰিয়া হ'ব পাৰে কিন্তু এপিফাইটিক প্লেণ্টবোৰ কি হয় সাধাৰণতে হি জাষ্ট থাকিহে লয় সি এটা ছাপৰ্ট ছিষ্টেমে কিন্তু সি নিজৰ আহাৰ নিজে তৈয়াৰ কৰি ল'ব পাৰে ঠিক আছে এতিয়া চোৱাচোন প্লেণ্টছ পেৰাচাইটৰ প্লেণ্টছ দেট গ্ৰ' অন আদাৰ প্লেণ্ট ফৰ এবজৰ্বিং নিউট্ৰিয়েণ্টছ কিন্তু এপিফাইটিক প্লেণ্টছ দেট গ্ৰ' অন আদাৰ প্লেণ্ট ফৰ ছাপৰ্ট অনলি ঠিক আছে দে পেৰাচাইটত দে কজ ডেমেজ টু দি প্লেণ্ট অন হুইচ দে গ্ৰ' সিহঁতে ডেমেজ কৰিব পাৰে বেমাৰ সৃষ্টি কৰিব পাৰে কিন্তু এপিফাইটিক ডোণ্ট কজ ডেমেজ টু দি প্লেণ্ট অন হুইচ দে গ্ৰ' ইয়াতে পেৰাচাইটিকৰ এক্সাম্পল দিছোঁ এণ্ডোপেৰাচাইট হ'ব পাৰে এক্টোপেৰাচাইট মেক্ৰোপেৰাচাইট কাস্কুটা এইবোৰ ৰাফলেচিয়া ঠিক আছে এপিফাইটিকৰ এক্সাম্পল ধৰি লোৱা মেনি ফাৰ্নছ অৰ্কিডছ হয়নে ধৰি লোৱা মছেছ লিভাৰবৰ্ড লাইকেন এলগি এক্সেট্ৰা নেক্সট আহিছে ৰাইট দি ফাংচনছ অফ ষ্টমেটা তো ষ্টমেটাৰ ফাংচন সুধিছে আমি জানো ষ্টমেটা ক'ত থাকে প্লেণ্টৰ ছাৰ্ফেচ লিফৰ ছাৰ্ফেচত সি কি কৰে ট্ৰান্সপিৰেশ্যনত সহায় কৰে হয়নে তো ষ্টমেটাৰ চোৱাচোন টু এক্সচেঞ্জ গেছেছ বাই ক্লজিং এণ্ড অপেনিং অফ প'ৰ্ছ ইন লিভছ হয়নে প্লেণ্টত যিটো আমাৰ ধৰি লোৱা আমাৰ এইটো এটা হাৰ্ট চেপেট থাকে আৰু কিছুমান কি থাকে বিন চেপেট আমাৰ কি থাকে ষ্টমেটা থাকে হয়নে সাধাৰণতে যিবোৰ আমাৰ সেই হাৰ্ট চেপৰ যিটো ষ্ট্ৰাকচাৰ সেইকেইটা কি বুলি কোৱা হয় সেইকেইটা আমাৰ গাৰ্ড চেল বুলি নকয়নে ইট ৰিমুভছ অক্সিজেন এণ্ড টেক্স ইন কাৰ্বন ডাই অক্সাইড এট দি টাইম অফ ফটোচিনথেচিছ They help in transpiration of water to maintain the moisture balance based on climatic condition. তাৰমানে সিহঁতি পানীৰ বেলেঞ্চটো গছজোপা ৰক্ষা কৰে আৰু মইশ্চাৰ কণ্টেণ্ট কিমান আছে গছজোপা যদি বেছি আছে ট্ৰান্সপিৰেশ্যন ৰেট বাঢ়ি যাব যদি কমি আছে তেতিয়াহ'লে ট্ৰান্সপিৰেশ্যন ৰেট কমি যাব হয়নে লছ অফ ৱাটাৰ ফ্ৰম দি ষ্টমেটা ক্ৰিয়েটছ এন আপৱাৰ্ড পুল ডেট ইজ টু চে ছাকচন পুল হুইচ হেল্প ইন এবজৰ্পশ্যন অফ ৱাটাৰ ফ্ৰম দি ৰু সেইটোতো সহায় কৰে তাৰমানে যিমানেই গছ এজোপাৰ পৰা ট্ৰান্সপিৰেশ্যন হ'ব পানীটো ওলাই যাব সিমানেই গছজোপা শিপাই পানীটো কালেক্ট কৰিব কৰাৰ যিটো টেণ্ডেঞ্চি সেইটো বৃদ্ধি পায় হয়নে নেক্সট কুৱেশ্যন এক্সপ্লেইন দি স্পেচিফিক ৰোল অফ চাইটোকাইনিন ইন প্লেণ্ট গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট তো আমি প্লেণ্ট গ্ৰ'থত আমাৰ চাইটোকাইনিন এটা মষ্ট ইম্পৰ্টেণ্ট হৰমন তাৰ ফাংচনছখিনি লিখিব কৈছে কি যে চাইটোকাইনিন প্ৰমোট চেল ডিভিজন সেইটো প্ৰধান তাৰ কেৰেক্টাৰ কি হি যে চেল ডিভিজনত সহায় কৰে এণ্ড ইট ইনক্ৰিজ দি চেল এক্সপানশ্যন ডিউৰিং দি প্ৰলিফাৰেশ্যন এণ্ড এক্সপানশ্যন ষ্টেজ অফ লিভ চেল ডেভেলপমেণ্ট মানে নেক্সট দিছে ডিউৰিং লিভ চেঞ্চেঞ্চ যেতিয়া পাতখিলা কি হৈ যায় পূৰ্ণতা মানে প্ৰাপ্ত হয় বা পকিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে চাইটোকাইনিন ৰিডিউচ চুগাৰ একুমুলেশ্যন চাইটোকাইনিনে কি কৰে চুগাৰ একুমুলেশ্যনটো বেছিকৈ যাতে নহওক পাতখিলাত বুজি পাইছেনে তাক ৰিডিউচ কৰে টু ইনক্ৰিজ ক্ল'ৰফিল চিন্থেচিছ এণ্ড প্ৰলং দি লিভ ফটোচিন্থেচিছ পিৰিয়ড আৰু কি কৰে ফটোচিন্থেচিছ পিৰিয়ডটোক বঢ়াই দিব পাৰে ইট ৰেগুলেট দি এক্টিভিটি অফ ৰিপ্ৰডাক্টিভ মেৰিষ্টেমছ ফ্লাৱাৰ্ছ অৰ্গেন চাইজ অভিউল ফৰ্মেশ্যন লিভ প্ৰাইমৰ্ডিয়েল নাম্বাৰ এণ্ড লিভ এণ্ড শ্বৰ্ট গ্ৰ'থ এইখিনিত সি সহায় কৰে চাইটোকাইনিনে Next I say write the structure and function of Golgi complex with diagram. So Golgi complex it is a key cell organelle is most important সাধাৰণতে ইউকেৰিওটিক প্লেণ্টত আমি পাওঁ হয়নে ইউকেৰিওটিক চেলত আমি পাওঁ তো তাৰ ষ্ট্ৰাকচাৰটো এইটো এটা আমাৰ গলগি এপাৰেটাছৰ ষ্ট্ৰাকচাৰ যিটো এটা কিছুমান কি লেমিলাৰ লাগ ষ্ট্ৰাকচাৰ্ছ থাকে হয়নে কিছুমান পাতৰ নিচিনা ষ্ট্ৰাকচাৰ্ছ থাকে আৰু তাৰ ভিতৰৰ অংশটো কি বুলি কয় লুমেন বুলি কয় আৰু এই এখিলা এখিলা পাতৰ নিচিনা ষ্ট্ৰাকচাৰটো কি বুলি কোৱা হয় চিষ্টাৰ্নি বুলি কোৱা হয় আৰু তাত কিছুমান ৰাউণ্ড কিছুমান ড্ৰপলেট লাইক কি থাকে চিক্ৰেটৰী ভেচিকলছ থাকে সেইখিনি ক'ৰ পৰা একচুৱেলি অৰিজিনেট হয় সেইবোৰ সাধাৰণতে এই চিষ্টাৰ্নিৰ পৰাই সি অৰিজিনেট হয় আৰু কিছুমান তাত কি থাকে ইনকামিং ট্ৰান্সপৰ্ট ভেচিকলছ থাকে আৰু ইয়াত দুটা ফেজ থাকে এটা হ'ল চিছ ফেজ আৰু এটা কি ট্ৰান্স ফেজ কিছুমান চেলত ধৰি লোৱা চিছ ফেজটো কোনটো চাইডে মুভ কৰি থাকে নিউক্লিয়াছটো ফালে মুভ কৰি থাকে আৰু কিছুমানত যদি সি নিউক্লিয়াছৰ পিনে মুভ কৰি থাকে ট্ৰান্সফৰ্মটো কোনফালে মুভ কৰি থাকিব প্লাজমা মেমব্ৰেনৰ পিনে মুভ কৰি থাকিব আৰু কিছুমান কোষত সাধাৰণতে চিছ ফেজটো কোনফালে মুভ কৰি থাকে যিখন আমাৰ প্লাজমা মেমব্ৰেন সেইপিনে মুভ কৰি থাকে হয়নে এতিয়া চোৱা তাৰ ষ্ট্ৰাকচাৰ দি গলগি এপাৰেটাছ ইজ মেড আপ অফ ফ্লেপ অফ মেমব্ৰেইন হুইচ পাৰফৰ্ম দি ফাংচনছ অফ মুভিং প্ৰটিন ইউজিং এনজাইমছ হয়নে গলগি এপাৰেটাছ ৱাজ ফাৰ্ষ্ট ৰিপৰ্টেড বাই কেমেলিঅ' গলগি এজন চাইণ্টিষ্ট খুব ইম্পৰ্টেণ্ট তেখেতৰ নামেৰে একচুৱেলি এই হেৰিটোৰ নাম কি বুলি কোৱা হৈছে গলগি এপাৰেটাছ বা গলগি কমপ্লেক্স হয়নে ইন 1898 ইট ইজ এ মেমব্ৰেইন বাউণ্ড অৰ্গেনেলিছ হয়নে এইটো এটা মেমব্ৰেইন থাকে ফাউণ্ড ইন মষ্ট চেলছ দি মেইন ফাংচনছ prepare protein and lipid molecules for use in other places inside and outside of the cell by packaging তাৰমানে যেতিয়া কিছুমান প্ৰটিন বা লিপিড ফৰ্মেশ্যন হৈ যায় তাক বিভিন্ন ধৰণৰ বেলেগ কোষলে বা সেই পাৰ্টিকুলাৰ কোষটোৰ ভিতৰত থকা কিছুমান চেল অৰ্গেনেলিজলে সি কি কৰে সি মুভ মানে সি পেকেজিঙত সি সহায় কৰে বুজি পাইছেনে বেলেগ এটা কোষলে সি লৈ যাব পাৰে যি ধৰি লোৱা মাইটকণ্ড্ৰিয়া কিবা এটা তাক লাগে
সেই মাইটকণ্ড্ৰিয়ালে ই গলগি বডিয়ে লৈ যাব বা সেই বেলেগ এটা কোষলে লাগে তো বেলেগ এটা কোষলে সি পেকেজ কৰি মুভ কৰি লৈ যাব সেইখিনি তাৰ ট্ৰান্সপৰ্টেশ্যনত সহায় কৰে কোনে গলগি বডিয়ে নেক্সট দিছে দে পাৰ্টিচিপেট ইন দি ডেভেলপমেণ্ট অফ লাইচোজোম এণ্ড লিপিড ট্ৰান্সপৰ্ট ই লাইচোজোম ফৰ্মেশ্যনতো সহায় কৰে লাইচোজোম মানে আমি জানো হয় নাই সি লাইচোজমে কি কৰে যিবোৰ লাইটিক এনজাইম সি চিক্ৰেট কৰে লাইচোজমে তাৰ লাইচোজমৰ সহায়তে কি হয় কোষটোৱে যদি কিবা এটা ডেমেজিং কিছুমান ছাবষ্টেঞ্চ বা টক্সিক ছাবষ্টেঞ্চ যদি চিক্ৰেট হয় সেই পাৰ্টিকুলাৰ কোষটোত লাইচোজমে সেই টক্সিক ছাবষ্টেঞ্চখিনি ডেমেজ মানে নাইকিয়া কৰি দিবৰ কাৰণে লাইচোজমটোৱে কি কৰে নিজকে সি চিক্ৰেট কৰি সেই পাৰ্টিকুলাৰ চেলটোক বচায় বুজি পাইছেনে লাইচোজমটো সি লাগিলে ধ্বংস হৈ যাওক তাৰমানে তাক কি বুলি কোৱা হয় আত্মঘাতী মোনা বুলি কোৱা হয় লাইচোজমৰ কাৰণে এণ্ড লিপিড ট্ৰান্সপৰ্টত সহায় কৰে চোৱা কোনে আমাৰ গলগি বডিয়ে ইন গলগি বডিজ দি এনজাইমেটিক প্ৰচেছিং ছাচেছ গ্লাইকোচাইলেশ্যন ফছফৰাইলেশ্যন টেক্স প্লেছ নেক্সট আহিছে নেম ডিফাইন টাইপছ অফ RNA মেনশ্যন দিয়াৰ ফাংচনছ তো RNA টাইপছ কেইটা সুধিছে আৰু তাহাঁতৰ ফাংচনছ কি তো RNA সাধাৰণতে ক'ত লাগে আমাৰ RNA টাইপছখিনি সাধাৰণতে প্ৰটিন চিন্থেচিছতে লাগে আৰু তাৰ টাইপছ কেইটা কি আছিলে মেছেঞ্জাৰ RNA বা mRNA ট্ৰান্সফাৰ RNA বা tRNA এণ্ড ৰাইবোজোমেল RNA বা rRNA তো mRNA কি কৰে mRNA কেৰি দি কোডিং সিকুৱেঞ্চ মানে বুজি পাইছেনে DNA যিটো সিকুৱেঞ্চ থাকে যিটো আমাৰ জেনেটিক ইনফৰমেশ্যন কোড কৰে দ্যাট ইজ দি কোডিং সিকুৱেঞ্চ জেনেটিক কোড হয় না ফ্ৰম দি DNA ফৰ প্ৰটিন চিন্থেচিছ যিকোনো এটা প্ৰটিন চিন্থেচিছ কৰিবৰ কাৰণে DNA যিটো কোড সেই কোডটো প্ৰথম কোনে কেৰি কৰে বুলি কৈছে mRNA মেছেঞ্জাৰ RNA এণ্ড আৰ কল ট্ৰান্সক্ৰিপ্ট আৰু সি ট্ৰান্সক্ৰিপ্ট কৰিবলৈ দিয়ে কিন্তু ট্ৰান্সফাৰ RNA কি কৰে tRNA মলিকুলছ কেৰি দি ট্ৰান্সফাৰ দি এমিনো এচিড টু দি ৰাইবোজম ডিউৰিং প্ৰটিন চিন্থেচিছ তো প্ৰটিন চিন্থেচিছৰ সময়ত সেই যিটো কোড আনিব কোনে মেছেঞ্জাৰ RNA ট্ৰান্সফাৰ RNA কিন্তু সেই কোডটোক তাৰ ট্ৰান্সক্ৰিপ্ট কৰিবৰ কাৰণে কোড আমাৰ ট্ৰান্সলেশ্যন হ'বৰ কাৰণে কি লাগিব আমাৰ প্ৰটিন চিন্থেচিছৰ কাৰণে এমিনো এচিড লাগিব তো এমিনো এচিডবোৰ কোনে ট্ৰান্সক্ৰিপ্ট কৰিব বা ট্ৰান্সফাৰ কৰিব ট্ৰান্সফাৰ RNA সেইকাৰণে তাক কি বুলি কোৱা হয় tRNA নেক্সট যিটো ৰাইবোজমেল RNA তাক সি কি কৰে দি কোৰ অফ দি চেলছ ৰাইবোজম হোৱাৰ প্ৰটিন চিন্থেচিছ টেক্স প্লেছ তাৰমানে প্ৰটিন চিন্থেচিছ একচুৱেলি ক'ত হয় চাইটোপ্লাজমৰ কোনটো চেল অৰ্গেনেলিজত হয় ৰাইবোজমত হয় সেইকাৰণে তাক কি বুলি কোৱা হয় rRNA ৰাইবোজমেল RNA তো mRNA provide the template for the protein synthesis during translation হয়নে আৰু tRNA কি কয় it brings the amino acid and read the genetic code during translation and rRNA কি কয় it plays a structural role and catalytic role during translation next আহিছে explain the role of macronutrient found in plant তো macronutrientor roles খিনি কি তাৰ কাৰ্য বা নিয়ম কি সেইখিনি সুধিছে macronutrient বুলি ক'লে আমি সাধাৰণতে জানো কি NPK হয়নে নাইট্ৰজেন ফছফৰাছ পটাছিয়াম তো চোৱাচোন ইয়াত it provide energy to the plant and are required in large amount to maintain their development and growth হয়নে আমাৰ NPK কি হয় বা যিকোনো macronutrient আমাৰ কিহত সহায় কৰে গছজোপা বা গ্ৰোথ বা তাৰ বৃদ্ধি ডেভেলপমেণ্টত সহায় কৰে it maintain the osmotic concentration টো আকৃতিৰ যিটো গ্ৰাহতাটো হি মেইনটেইন কৰে অফ দি সেল শেপ বুজি পাইছেনে কোষৰ যিটো সেল শেপ মানে যিখিনি আমাৰ কোষৰ ভিতৰত থকা সাইটোপ্লাজমছখিনি কথা কৈছে হে বাফাৰিং একচন তাৰমানে বাফাৰিং একচন মানে কি যিটো pH ভ্যালুৰ যিটো ফ্লাকচুৱেশ্যন বা তাৰ যিটো মেইনটেইন যিমান pH থাকিব লাগে সেইটো মেইনটেইন কৰা so enzymatic activity and act as a major constituent of macromolecules and coenzyme. The primary macronutrient are nitrogen, phosphorus, potassium. Nitrogen essential for plant development. Phosphorus is vital component of ATP, the energy unit of plant. বুজি পাইছেনে ATP মানে কি adenosine triphosphate তিনটা ফসফেট মলিকুল আছে তো most important ATP কোনে প্ৰডিউস কৰে যেতিয়া আমাৰ ফটোসিনথেসিস হয় না ATP প্ৰডিউস হয় আমাৰ তাৰমানে হেতুৱে এনাৰ্জি নহয় নে গতি আমাৰ সেলটো ফাংচনছ খিনি চলি থাকিবৰ কাৰণে মানে where P মানে phosphorus is the structure and the processes from the beginning of seedling growth ঠিক আছে L টো থাকি গৈছে seedling growth the potassium can also help to regulate the opening and closing of stomata ঠিক আছে পটাছিয়ামে আমাৰ যিখন গাৰ্ড চেলৰ opening and closing তাত সহায় কৰে next is discuss the Blackman's law of limiting factor with the help of graphic representation তো Blackman's law মানে limiting factor মানে কি কৈছে গম পাইছানে যেটো আমাৰ একচুয়ালি এটো এটা কিহৰ লগত ৰিলেটেড টু ফটোসিনথেসিস হোৱাৰ এটা ৰেট তাৰমানে Blackman's law of limiting factor determine the rate of photosynthesis কিমান বেছি হ'ব বা কিমান কম হ'ব হেতু একচুয়ালি তাত কিছুমান এক্সটাৰ্নাল বা ইন্টাৰনাল ফেক্টৰছ থাকে বুজি পাইছানে যেতিয়া কিছুমান এক্সটাৰ্নাল ফেক্টৰৰ সহায়ত যদি এটা ৰেট অফ ফটোসিনথেসিসটো যদি ফ্লাকচুৱেট কৰে বুজি পাইছানে কম বা বেছি হ'ব পাৰে তাৰমানে এক্সটাৰ্নাল স্টিমুলি মানে কি হ'ব পাৰে ধৰিলে এক্সটাৰ্নাল ফেক্টৰ মানে লাইট হ'ব পাৰে টেম্পাৰেচাৰ হ'ব পাৰে কনসেন্ট্ৰেচন অফ কাৰ্বন ডাই অক্সাইড হ'ব পাৰে ওৱাটাৰ হ'ব পাৰে হেখিনি কম বা বেছি হলে ফটোসিনথেসিসৰ ৰেটটো অবভিয়াসলি কম বা বেছি হ'ব হয়নে তো হেতু সাধাৰণতে তিনটা লাইটৰ ইন্টেন্সিটিৰ ওপৰত ভিত্তি কৰি তিনটা কম্পোনেন্ট কি দিছে প্ৰথমটো দিছে এমাউন্ট অফ ডিউৰেচন বা ডিউৰেচন কোৱান্টিটি অফ লাইট তাৰমানে লাইটৰ ডিউৰেচন কিমান ধৰি লওক তোমাৰ ৰাতিপুৱাৰ সময়ত এটা
ইন্টেন্সিটি থাকিব দুপৰীয়া সময়ত এটা লাইট ইন্টেন্সিটি বেলেগ থাকিব আৰু এটা গধূলিৰ সময়ত তোমালোকৰ লাইট ইন্টেন্সিটিটো বেলেগ থাকিব তো তিনিটাতে কি ফটোচিন্থেসিস একে হ'ব নেকি ৰেটটো নহয় ডেফিনেটলি তাৰ ৰেটকেইটা কি হ'ব বেলেগ বেলেগ হ'ব হয় নে কোৱালিটি অফ লাইট কেনেকুৱা ৱেভ লেংথ কিমান থাকিব স্পীড অফ লাইট কিমান ইন্টেন্সিটি মৰ্নিঙত কি সাধাৰণতে লেছ হয় ইন্টেন্সিটি আৰু ইভিনিঙত সাধাৰণতে হাই হয় হয়নে নহয় দি ৰেট অফ ফটোচিন্থেসিস ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দি ইন্টেন্সিটি অফ লাইট ফ্ৰম দি ফিগাৰ এই ফিগাৰটোৰ পৰা দিছে যি ৰেট অফ ফটোচিন্থেসিস ইজ প্ৰপৰ্চনেল টু দি লাইট ইন্টেন্সিটি এ গ্ৰাফ চোৱাচোন ইয়াত দিছে ল' লাইট ইন্টেন্সিটি এই প্ৰথমটোত যিটো ডাৰ্ক লিমিটেড দিছে লিমিটেড ফেজ কাৰ্বন ডাই অক্সাইডটো ল' হয় নেক্সট যিটো মিডিয়াম ফেজ সেইটো সাধাৰণতে ফটোচিন্থেসিস ৰেটটো সাধাৰণতে হাই হয় আকৌ হাই ইন্টেন্সিটিটো তাৰ কি হৈ যাব পাৰে তাৰ সেইটো ফ্লাকচুৱেট হ'ব হয়নে তো এই যিটো আমাৰ ফ্লাকচুৱেশ্যন তাৰমানে এইটো লিমিটেড হয় যিটো সেইটো কাৰণে তাক কি বুলি কোৱা হয় ব্লেকমেনছ ল অফ লিমিটিং ফেক্টৰ ঠিক আছে নেক্সট আহিছে ফ্লাৱাৰ ইজ এ মডিফাইড শ্বুট জাষ্টিফাই দি ষ্টেটমেণ্ট তো ফুল হৈছে কিহৰ মডিফাই হৈছে এইটো শ্বুটৰ ঠিক আছে সেইটো এটা ষ্টেটমেণ্টটো জাষ্টিফাই কৰিব কৈছে The flower is considered to be a modified shoot in which the leaves are modified into floral leaves, that is to say calyx. তাৰমানে এইটো leaves-ৰ modified floral leaves into floral leaves. কি কৈছে এইটো floral leaves means কি calyx. calyx-ৰ চিংগুলটোক কি কওঁ আমি sepals আৰু corolla single formটোক আমি কি বুলি কওঁ petals. And the stem is considered with the suppressed node and internode as thalamus. The following facts are explained in this point. এই point কেইটা চোৱাচোন ইয়াত দিছে যে homology of the floral bud. তো ফ্লোৰেল বাডৰ যিটো homology আৰু এনালজি আমি জানো যিটো আমাৰ অৰিজিনটো একে homologous হয়নে কিন্তু কামবোৰ কি হয় বেলেগ বেলেগ তো ইয়াৰ যিটো homology ফ্লোৰেল বাড তো ইয়াৰ পজিশন অফ ফ্লোৰেল বাড ইজ সিমিলাৰ টু দ্যাট অফ ভেজিটেটিভ বাড দেখিছেনে কামটো তাহাঁতৰ কি হয় সৰি তাৰ অৰিজিনটো একে হয় পজিশন অফ ফ্লোৰেল বাডো একে হয় সিমিলাৰ টু দি ভেজিটেটিভ বাড হয়নে কিন্তু ভেজিটেটিভ বাডৰ কামো বেলেগ আৰু ফ্লোৰেল বাডৰ কামো বেলেগ sometimes the floral bud are modified into vegetative bud called bulbils for example pineapple দিছে next point axis nature of the thalamus তো axis nature to thalamus structure যিটো axis বুজি পাইছা না তাৰ nature টো কি sometimes the thalamus show the development of node and internode similar to that of stem তাৰমানে যিটো আমাৰ thalamus মানে বুজি পাইছা ঠাৰিডালৰ পৰা ওপৰৰ এই হকত অংশটোত কি বুলি কোৱা হয় thalamus তাত চাৰিটা হোল থাকে আমি জানো দুটা হোলক কি বুলি কয় এণ্ড্ৰচিয়াম এণ্ড গাইনোচিয়াম আৰু দুটা হোল কি আছিলে stem and আমাৰ corolla and calyx হয়নে সেই যিকেইটা আমাৰ ওলাই thalamusৰ পৰা ডেভেলপমেণ্ট তাতো কিছুমান কি থাকে নোড আৰু ইণ্টাৰনোড নিচিনা দেখা পোৱা যায় যিটো নোড আৰু ইণ্টাৰনোডটো প্ৰধান কেৰেক্টাৰ কি হয় আমাৰ ষ্টেমত আমাৰ কি থাকে কিছুমান নোড এণ্ড ইণ্টাৰনোড থাকে হয়নে sometimes after bearing the floral leaves যেতিয়া আমাৰ ফুলৰ পাহিবোৰ ওলাই the thalamus grows like a branch bearing foliage leaves সেই thalamusটো কিছুমান পাহিৰ নিচিনাকে আমি কি দেখোঁ thalamusৰ ষ্ট্ৰাকচাৰটো আমি ব্ৰাঞ্চিং দেখোঁ আমি হেতু ক'ত দেখোঁ গোলাপ ফুলত নেদেখোঁ ন যিটো আমাৰ thalamusৰ ষ্ট্ৰাকচাৰটো অকমান ফুলৰ পাহি নিচিনাকে নোলাইনে নেক্সট দিছে লিফি নেচাৰ অফ ফ্লোৰেল লিভছ লিফি নেচাৰ আমি ফুলৰ পাহিটো আমি পাতৰ নিচিনাও দেখোঁ কি হয় ইন ৱাটাৰ লিলি হয়নে যিটো ফ্লোৰেল পাৰ্টছ আৰ লিফি যিটো ফুল পাতৰ নিচিনা হয় এজ দে শ্ব' গ্ৰেজুৱেল ট্ৰানজিশ্যন ফ্ৰম চিপালছ টু কাৰ্পেলছ একচুৱেলি সেইটো চিপালৰ পৰা কি হয় কাৰ্পেল হয় থ্ৰু petals to stamen হয় হয়নে দি ফ্লোৰেল লিভছ show the same venation as observed in foliage leaf মানে যিটো আমি লিভছৰ পাতত যিটো আমি ফ্লোৰেল লিভছৰ যিটো আমি ভেনেশ্যন দেখোঁ ভেনেশ্যন মানে বুজি পাইছে না যিটো আমাৰ ভেইনছখিনি যিটো ষ্ট্ৰাকচাৰ বা তাৰ যিটো এৰেঞ্জমেণ্ট সেইটোকে আমি ভেনেশ্যন বুলি কওঁ হয় নাই সেইটো অবজাৰ্ভ হয় কাৰ নিচিনা দেখোঁ আমি ফলিয়েজ লিফৰ নিচিনা একেই দেখোঁ নেক্সট দিছে ফাইলোটেক্সি যিটো আমাৰ পাতৰ এৰেঞ্জমেণ্ট ঠাৰিডালত দি এৰেঞ্জমেণ্ট অফ ফ্লোৰেল পাৰ্টছ অন দি থেলামাছ ইজ সিমিলাৰ টু দি এৰেঞ্জমেণ্ট অফ ফলিয়েজ লিভছ অন দি ষ্টেমছ তো ষ্টেমৰ যিটো এৰেঞ্জমেণ্ট আৰু তাৰ ফ্লোৰেল যিটো পাৰ্টৰ থেলামাছৰ যিটো এৰেঞ্জমেণ্ট সেইটো সিমিলাৰ হয় সেইকাৰণে কি বুলি কোৱা হয় দাস উই কেন কনক্লুড ডেট দি থেলামাছ ইজ এ ছাপ্ৰেছ ষ্টেমছ একচুৱেলি এইটো কি হয় ছাপ্ৰেছ ষ্টেমৰ নহয় ফ্লোৰেল পাৰ্টছ ইজ দি মডিফাইড লিভছ হয় ঠিক আছে নেক্সট আহিছে what is ascent of sap মানে কি describe the transpiration pool and cohesion of water theory তো ascent of sap মানে বুজি পাইছেনে যেতিয়া আমি পানীটো কি হয় ৰুটৰ পৰা যেতিয়া একদম পাতলে যায় যিটো এটা তাৰ ফোৰ্স ৰুটে যিটো এটা ফোৰ্স দিব সেইটো সাধাৰণতে ট্ৰান্সপিৰেশ্যন পুল তাৰ মানে ট্ৰান্সপিৰেশ্যন যিমানেই বাঢ়ি যাব বুজি পাইছেনে পানীটো যিমানেই তোমাৰ পাতখিলাৰ পৰা ওলাই যাব যিমান ফোৰ্সত সি ওলাই যাব সিমান ফোৰ্সত কি সোমাব আমাৰ ৰুটে পানীটো ল'ব জাইলেমে কি কৰিব ৰুটৰ যোগেদি ৰুটৰ যিটো আমাৰ ৰুট হেয়াৰ্ছ থাকে সেই ৰুট হেয়াৰ্ছৰ পৰা আমাৰ জাইলেমে পানীটো কালেক্ট কৰিব এপিনে ট্ৰান্সপিৰেশ্যন ৰেটটো বাঢ়ি গৈ থাকিব এপিনে পানীটো ওপৰলৈ গৈ থাকিব সেই যিটো মানে ট্ৰেকশ্যনৰ যিটো মানে প্ৰেছাৰ ডেট ইজ কল একচুৱেলি এচেণ্ট অফ চেল এতিয়া চোৱাচোন লিখিছে দি প্লেণ্ট ভাস্কুলাৰ টিচু এইটো ভাস্কুলাৰ দেখিছেনে ভাস্কুলাৰ মিনছ ইয়াত কি থাকিব জাইলেম এণ্ড ফ্লুৱেমছ থাকিব ষ্টাৰ্টিং ফ্ৰম দি ৰুটছ to the aerial part of the plant and the upward transport of water and mineral is called ascent of sap. The water absorbed by root hairs passes through the cortex
passes cell and pericycle enter the tertiary elements of xylem হিহঁতৰ যোগেদি pericycle মানে বুজি মানে outer যেটো cycle হেতু pericycle বুলি কোৱা হয় ভিতৰ তাৰ অকমান দাঁত অংশটো cortex বুলি কোৱা হয় হনে next যেটো transpiration pool is the process which is responsible for the ascent of sap it is suction force which aids water from the root to the leaves due to transpiration the mesophyll cells of leaves continuously lose water from the leaf surface for which they absorb water continuously from xylem of petiole ta mane transpiration to himane ek moi jitu koi asu mesophyll cells mane buji pasane tate amar ki ase chloroplast kini ase mane actually tate ki hoise amar photosynthesis hoise ta mane photosynthesis rate to tumar bahi goitebo jimane tumar water loss hoi goitebo ba tumar carbon dioxide to humabo hoy na continuously loss water from the leaf surface for which they absorb water continuously from xylem of petiole due to this the tension is created of xylem of petiole which is extended downward to the xylem of roots the water is pulled upward in the form of continuous unbroken water column to reach up to the top of plant ta mane plantor jitu amar root portion ase rootor pora ekini ki hoy jabo ekini ki hobo jitu amar water molecules ase continuously jabo ta mane hi যিখন আমাৰ সারফেস আছে বুজি পাছনে যিখন আমাৰ স্টেমৰ সৰি জাইলেমৰ ভিতৰৰ যিটো আমাৰ কিছুমান ভেসেলস আছে এই ভেসেলস দি কন্টিনিউয়াসলি ওয়াটাৰ মলিকুলস খিনি তাহাতৰ মাজত কোনো ব্ৰেক নাথাকে কন্টিনিউয়াসলি হি গৈ থাকিব বুজি পাছনে হেতু এটা টেনশন তাৰ হেতু কি কৈছে xylem petiole which is extended downward to the xylem of the roots of the and water is pulled upward তেতিয়া পানীটো হি কি কৰিব ওপৰলে কালেক্ট কৰিব in the form of continuous unbroken water column to reach up to the top of the plant the cohesion of water molecule and adhesion of water molecules and the wall of xylem vessels form a continuous unbreakable water column from the root to the leaves due to transpiration the mesophylls are filled up by the water form of xylem vessels thus the suction force of created which is continuously pull the water to column up তাৰমানে তোমালকে ধৰিলোৱা তোমালক ফ্ৰেন্ড খিনি একেলগে এঠাইলে যাব বিচাৰে হাতে হাত ধৰি জনেকে বুজি পাছনে ওপৰলে পানী মলিকুলস খিনি যাব হলে কি হৈ যাব হি ইটো হিটো মলিকুলৰ লগত কি কৰিব হি যিখন ওয়াল থাকে যিখন জাইলেমৰ যিখন ওয়াল থাকে সেই ওয়ালত হি লাগি লাগি যাব আৰু ইটো হিটো পৰা একেলগে কন্টিনিউয়াসলি হি ওপৰলে গৈ থাকিব হেতুকে একচুয়ালি কি বুলি কোৱা হয় কোহেশন এণ্ড এডহেশন ঠিক আছে নেক্সট আহিছে write the tricarboxylic acid cycle of plant respiration to TCA cycle বুলি কোৱা হয় না tricarboxylic acid or TCA cycle is also called Krebs cycle বুলি কোৱা হয় according to scientist name তাৰমানে Krebs scientistৰ name or citric acid cycle because the first product is citric acid which contain কেটা কার্বন মলিকুল থাকে তিনটা কার্বন it is the second stage of cellular respiration that occurs in the matrix of mitochondria কোট কোৱা সাধাৰণতে যেটো আমাৰ mitochondria হয় ঠিক আছে all the enzymes involved in TCA cycles are soluble হয় ইহঁতি ঠিক আছে water soluble total কেটা এনজাইম থাকে 8টা এনজাইম present in this cycle where citrate synthesis is important citrate synthesis is the first enzyme of citric acid is the first product of this cycle এটা এই সাইকেলটো চাচোন Krebs cycle টো প্ৰথম যেটো আমাৰ ডিসেষ্ট্ৰেচন এটো যেটো আমাৰ এচিটাইল কোএ এনজাইম হি কাৰ লগত বিক্ৰিয়া কৰি অক্সিলো এসিটিক এসিডৰ লগত বিক্ৰিয়া কৰি কি সৃষ্টি কৰিব প্ৰথম সাইট্ৰিক এসিড আৰু সাইট্ৰিক এসিডটোৱে কি কৰিব in presence of enzyme isomerase কি synthesis কৰিব আইসোসাইট্রিক এসিড যত ছটা কার্বনে থাকিব হি আকৌ অক্সিডাইজ হতে কি হ'ব NADH টো ওলাই যাব গৈ কি হ'ব অক্সিলোসাকচিনেট প্ৰডিউস কৰিব যত ছটা কার্বনে থাকিব নেক্সট ডি কার্বক্সিলেশন প্ৰসেস হ'ব ডি কার্বক্সিলেশন মানে ডি মানে কি নথকা এটা কার্বক্সাইড এটো চোৱা কার্বন ডাই অক্সাইড টো ৰিলিজ হৈছে হেকাৰণে তাক কি বুলি কম ডি কার্বক্সিলেশন কি ফৰ্মেশন কৰিব আলফা কিটোগ্লুটাৰেট যত পাঁচটা কার্বন থাকিব নেক্সট এগেইন আকৌ ডি কার্বক্সিলেশনে হ'ব সো এটা কার্বন ডাই অক্সাইড ৰিলিজ কৰিছো কিন্তু এটা কি এটা হুমাব ইয়াত কোএনজাইম এটা হুমাব আৰু এটা কি ৰিলিজ হ'ব NADH এটা ৰিলিজ হ'ব কি ফৰ্ম কৰিব সাকচিনাইল কোএনজাইম A যত চাৰিটা কাৰ্বন থাকিব নেক্সট GDP পৰা বুজি পাছনে গুৱানোসাইন ডাইফসফেটৰ পৰা কি সৃষ্টি কৰিব GTP গুৱানোসাইন ট্ৰাইফসফেট আলটিমেটলি ATP এডিনোসাইন ট্ৰাইফসফেট সৃষ্টি কৰি কি কৰিব আমাৰ সাকচিনেট প্ৰডিউস কৰিব সাকচিনেটৰ পৰা এগেইন কি হ'ব এটো সাকচিনেট ডিহাইড্ৰোজেনেজ এনজাইমৰ উপস্থিতিত ফিউমাৰেজ প্ৰডিউস কৰিব যত কি হ'ব FADH ৰ পৰা কি প্ৰডিউস কৰিব FADH2 নেক্সট এটা ওয়াটার মলিকুল ইয়াত হুমাব এড হ'ব বুজি পাছ না কি ফর্ম কৰিব মেলেট নেক্সট মেলেটৰ পৰা অক্সিলোস এসিটিক এসিড OAA তেতিয়া কি হ'ব এটা NAD পৰা NADH প্ৰডিউস কৰিব এগেইন এই যেটো আমাৰ অক্সিলো এসিটিক এসিড তাত এটা এসিটাইল কোএনজাইম A লগ লাগিলে কি প্ৰডিউস কৰিব সাইট্রিক এসিড তো দিস ইজ কল্ড Krebs cycle বা TCA cycle তো ইয়াত মই লিখি দিছো চোৱা দি ট্ৰাইকাৰ্বক্সিলিক এসিড সাইকেল সোর্স starts with the condensation of acetyl CoA দেখিছানে এটো acetyl CoA citric acidৰ লগত বিক্ৰিয়া কৰিলে with oxaloacetic acid and water to yield citric acid form কৰিলে হয়নে the reaction is catalyzed by citrate synthesis citrate is the
is then isomerase to isocitrate. It is followed by 2 steps. Duta step or jogedi hoy ki hoy sosun of decarboxylation eta next forming alpha ketoglutarate acid and then succinyl coenzyme A. Succinyl coenzyme A is oxidized hobo to produce ki kobo oxaloacetic acid. Our summary equation to A to this. So pyruvate plus 4 NAD plus FAD plus 2H2O plus 2H2O plus ADP plus inorganic phosphate or opposite ki hobo amar mitochondrial matrix ki hobo amar 3 ta carbon dioxide 4 ta NADH 4 ta hydrogen ion FADH2 aru ATP. Here likhi disu that the glucose has been broken down to release 3 molecule of carbon dioxide, 1 molecule of ATP, 1 molecule of FADH and 4 molecule of NADH. So these are all about the first part. ঠিক আছে আমাৰ যেটো first part of biology paper যিখন 2016 বৰ্ষত তোমালকৰ আহিছে সেইখন মই আজি কমপ্লিট কৰিছো যেটো আমাৰ একচুয়ালি বুটানি পাৰ্ট ঠিক আছে এই যেটো আমাৰ বুটানি পাৰ্টটো মই কমপ্লিট কৰিছো যেটো জুলজি পাৰ্ট হেতু মই নেক্সট ভিডিও তোমালকক দি আছো এইখিনিতে কৈ মই আজি ভিডিওটো কমপ্লিট কৰিছো থ্যাংক ইউ